কাইলৈ বিবাহ পাশত আবদ্ধ হ'ব বলিউডৰ অভিনেত্ৰী পৰিণীতি চোপড়া আৰু আম আদমি পাৰ্টিৰ নেতা তথা সাংসদ ৰাঘৱ চাড্ডা। বহু প্ৰত্যাশিত বিয়াখন ৰাজস্থানৰ উদয়পুৰৰ লীলা পেলেচত অনুষ্ঠিত হ'ব। দৰাৰ ৰাঘৱ চাড্ডা বৰযাত্ৰীৰ সৈতে লেক পেলেচৰ পৰা নাৱেৰে আহিব কইনা নিবলৈ। শুকুৰবাৰে উদয়পুৰত পুৱাৰ ভাগতে উপস্থিত হয় পৰিণীতি চোপড়া আৰু ৰাঘৱ চাড্ডা। নিশা অনুষ্ঠিত হ'ল মেহেন্দী অনুষ্ঠান, আজি অনুষ্ঠিত হ'ব হালদি আৰু সংগীতৰ অনুষ্ঠান। 90ৰ দশকৰ আৰ্হিত এক থিম পাৰ্টিও আছে, লগতে আজি পৰিণীতিৰ চূড়া চেৰিমনি অনুষ্ঠানো আছে। আজি উদয়পুৰত উপস্থিত হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে প্ৰিয়ংকা চোপড়া, নিক জোনাছ আৰু কন্যা মালতী চোপড়া জোনাছ। দেওবাৰে ৰাঘৱৰ চেহৰা বন্দীৰ জৰিয়তে আৰম্ভ হ'ব বিয়াৰ অনুষ্ঠান। এই হাই ভল্টেজ বিয়াৰ মেনুত থাকিব মূলতঃ পঞ্জাৱী খাদ্য, লগতে ৰাজস্থানত বিয়া অনুষ্ঠিত হোৱাৰ বাবে থাকিব ৰাজস্থানী খাদ্য। ৰাঘৱ পৰিণীতিৰ বিয়া অনুষ্ঠিত হ'বলগীয়া পেলেচটো যিমানেই বিলাসী আৰু ধুনীয়া, তাৰ মূল্য সমানেই বেছি। প্ৰায় 8টা কোঠাত দৈনিক ভাড়া 50,000ৰ পৰা 9 লাখ টকালৈকে। আৰু স্বাভাৱিকতে এই বিয়াখনলৈ নিমন্ত্ৰণ লাভ কৰিছে বলিউডৰ নামী দামী বহু তাৰকাই। মহাৰাষ্ট্ৰত বানৰ তাণ্ডৱ, প্ৰবল বৃষ্টিপাতৰ ফলত নাগপুৰৰ ৰামদাস পথৰ কেনেল ৰোডত ভয়ংকৰ বান পৰিস্থিতি। বাট পথৰ লগতে ঘৰৰ ভিতৰতো একাঠ পৰ্যন্ত পানী। আম্বাঝাৰী ফ্লড অঞ্চলৰ পৰা বানত আবদ্ধ হৈ থকা 6জন লোকক উদ্ধাৰ কৰিছে NDRFয়ে। বৰ্তমানেও অঞ্চলটোত অব্যাহত আছে উদ্ধাৰ অভিযান। এই আপোনাক দেখুৱাইছোঁ, ক'ৰবাত একঁকাল পৰ্যন্ত পানী হৈছে, ঠায়ে ঠায়ে হেনো এবুকু পৰ্যন্ত পানী হৈছিল। যাতায়াত সম্পূৰ্ণৰূপে ব্যাহত হৈছে, সাধাৰণ জনজীৱন ব্যাহত হৈছে। আম্বাঝাৰী হ্ৰদৰ পৰা বানত এনেকৈ এতিয়া উঠি গৈছে বহুকেইগৰাকী। উদ্ধাৰ অভিযান এতিয়াও মহাৰাষ্ট্ৰত এনেকৈ অব্যাহত আছে। প্ৰবল বৃষ্টিপাতৰ ফলতে নাগপুৰত এনেকৈ বানৰ সৃষ্টি হ'ল। কেনেল ৰোডত ভয়ংকৰ হ'ল বানৰ পৰিস্থিতি। ঘৰৰ ভিতৰতো এতিয়া একাঠো পৰ্যন্ত পানী। 6জন লোকক ইতিমধ্যে উদ্ধাৰ কৰা হৈছে, এতিয়াও কিন্তু উদ্ধাৰ অভিযান অব্যাহত আছে। আমিনগাঁৱত অনুষ্ঠিত অতি ৰুদ্ৰম মহাযজ্ঞত মুখ্যমন্ত্ৰী। যজ্ঞৰ তৃতীয় দিনা পুৱাই ৰাজ্যবাসীৰ মংগল কামনাৰে মুখ্যমন্ত্ৰীয়ে আহুতি দিলে। সপত্নীক একেলগে যজ্ঞৰ আহুতি দিলে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই। আৰু আহুতি দিয়াৰ পাছতে তেখেতে টুইট কৰি জনাইছে, পৰম সন্তোষ লাভ কৰিলোঁ আজি আহুতি দি। জালুকবাৰী সমষ্টিত দ্বিতীয়বাৰৰ বাবে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ তত্বাৱধানত আয়োজন কৰা হৈছে অতি ৰুদ্ৰম মহাযজ্ঞ। 11টাকৈ কুণ্ড আহুতিৰে চলিছে এনেকৈ হোমযজ্ঞ। 250জন বহিঃৰাজ্যৰ পুৰোহিতে কৰিছে বৈদিক পূজা অৰ্চনা। মাংগলিক কাৰ্যসূচীৰে পুৰোহিতৰ বৈদিক মন্ত্ৰ উচ্চাৰণেৰে এনেকৈ মুখৰিত হৈ আছে যজ্ঞস্থলী তৃতীয় দিনা। পথ মেৰামতিৰ দাবীত বাইহতা চাৰিআলিত স্থানীয় ৰাইজৰ পথ অৱৰোধ। বাইহতা চাৰিআলিৰ পুলিচ পইণ্টৰ পৰা 31নং ৰাষ্ট্ৰীয় ঘাইপথ সংযোগী পথটোৰ জৰাজীৰ্ণ অৱস্থাত অতিষ্ঠ ৰাইজ আৰু তেওঁলোকে সাব্যস্ত কৰিছে এই ধৰণে প্ৰতিবাদ। পথ অৱৰোধৰ ফলত তীব্ৰ যান জঁটৰ সৃষ্টি হয় বহু সময় ধৰি। পথ অৱৰোধৰ ফলত VIPৰ কনভয়ো উভতি যাবলগীয়া পৰিস্থিতিৰ সূচনা হয়। অৱশ্যে জৰুৰীকালীন সেৱাৰ বাহনসমূহ যাবলৈ দিয়ে প্ৰতিবাদকাৰীসকলে। পিছত স্থানীয় দণ্ডাধীশ তথা কমলপুৰ ৰাজহচক্ৰৰ চক্ৰ বিষয়া উপস্থিত হৈ প্ৰতিবাদীসকলৰ লগত আলোচনাত মিলিত হোৱাৰ পিছত প্ৰতিবাদ প্ৰত্যাহাৰ কৰা হয়। আজি 4 মাহ ধৰি আমাৰ কণ কণ ল'ৰা ছোৱালী স্কুলত অহা যোৱা যিবিলাক কৰে, আমাৰ যি জনসাধাৰণ, ইয়াত এখন আমাৰ হস্পিটেল আছে, এইখিনি যিটো আমি জীয়াটো ভুগি আছোঁ সঁচাকৈ দুখজনক। তাৰমানে ইয়াত যে এটা বিভাগ এটা আছে, সেইটো যে কি কৰি আছে আমি নাজানো। ইয়াত তাৰমানে কি যেতিয়া 2-4 মানুহৰ মৃত্যু হ'ব তেওঁলোকে তেতিয়াহে ইয়াত কোনোবা এজন সাৰা হ'ব, কিন্তু এতিয়ালৈকে কোনো বিভাগীয় কৰ্তৃপক্ষই ইয়াত আমাৰ হেৰি কৰা নাই, কোনো ব্যৱস্থা লোৱা নাই। যোৱাকালি আমাৰ কমলপুৰ ৰাজহচক্ৰৰ বিষয়া বাইদেউক আমি লগ কৰিছোঁ, স্মৰক পত্ৰ দিছোঁ, তেওঁ কৈছোঁ কি যে OCD-য়ে আমাৰ ৰাজ্যিক ঘাইপথৰ সংলগ্ন বাসিন্দাসকলৰ কৃত্ৰিম বানপানীৰ সমস্যা, লগতে ৰাজ্যিক ঘাইপথৰ যিটো আপোনাৰ নতুনকৈ মেৰামতি, দ্বিতীয়তে আমাৰ ড্ৰেইনৰ ব্যৱস্থা অতি শীঘ্ৰ কৰক, আৰু যদি এইটো নহয় পৰিস্থিতি যদি আমি ভালকৈ নাপাওঁ, আৰু সেই দ্বিতীয় দাবী পূৰণৰ অৰ্থে আজি আমি এই স্থানীয় ৰাইজ, স্থানীয় ব্যৱসায়ী মহল, ই ৰিক্সা চালকসকল, লগতে শুভাংগীয়সকলৰ সহযোগত আজি আমি পথ অৱৰোধ কৰিবলৈ বাধ্য হৈছোঁ।
গোলাঘাট জেলাত ডেঙ্গির ভয়াবহ রূপ এপ্রিলের পর বর্তমান শিশুসহ 44 জন লোক আক্রান্ত হয়েছে। বর্তমানও চিকিৎসাধীন হয়ে আছে 6 জন লোক, ইয়ার 3 জন গোলাঘাট আর কার্বি আংলং জেলার সীমান্তবর্তী, 1 জন ডিমাপুরের সরুপথারর, 1 জন আর গোলাঘাট নগরের আন 1 জন। আক্রান্ত হওয়া এলাকাত ফগিং আর আঁঠুয়া ঔষধীকরণ করেছে যদিও রোগ নির্মূল করাত এতালে কিন্তু সক্ষম হব পড়া নাই স্বাস্থ্য বিভাগ। গোলাঘাট জেলাত এনেকয় ডেঙ্গির ভয়াবহ রূপ হয়েছে, সংক্রমণ বৃদ্ধি পাইছে, চিকিৎসাধীন হয়ে আছে 6 জনক লোক। আক্রান্ত অঞ্চল ইতিমধ্যে স্বাস্থ্য বিভাগে সতর্কতা জারি করেছে। লাস্ট 1 মান্থৰ পৰা আমি দেখিছোঁ আমাৰ হস্পিটেলৰ স্পৰেডিকেলি মানে ডেংগু পেচেণ্ট আহি আছে, মানে এণ্ডেমিক হোৱা নাই আমাৰ গোলাঘাট ডিষ্ট্ৰিক্টত, কিন্তু মাজে মাজে 2 এটা আহি আছে। বৰ্তমান আজিৰ তাৰিখত আমাৰ 6 জন এডমিট হৈ আছে, 4 জন তাৰে মেল আৰু 3 গৰাকী ফিমেল। আমাৰ কাৰ্বি আংলঙৰ যিটো দাঁতি কাষৰীয়া অঞ্চল সেই অঞ্চলৰ পৰা পাইছিলোঁ মানে কেছবিলাক। আজি কিছুদিন আগতে আমি আমাৰ হিন্দু স্কুলৰ ফালৰ পৰাও পাইছোঁ 2 এটা কেছ, গতিকে পাৰ্টিকুলাৰলি এখন জেগাৰ পৰাই আহিছে বুলি ক'ব নোৱাৰি। মানে বিশেষকৈ কাৰ্বি আংলঙৰ দাঁতি কাষৰীয়া অঞ্চলবিলাক যিবিলাক ডিফু চিফুৰ ওচৰত আছে আৰু যিবিলাক মানুহে নগালেণ্ড বা ডিফু এইবিলাক ভিজিট কৰি আহিছে তেওঁলোকৰে আমি হোৱা বেছিকৈ দেখি মানে পৰিলক্ষিত হৈছে। কিছুমান গোলাঘাটৰ হৈছে, কিছুমানে গোলাঘাটৰ পৰা হেৰিলে গৈ মানে ফুৰিবলৈ ডিফুলৈ গৈছে, 2 এটা পেচেণ্টে তেনেকুৱা আনিছে, অনাৰ পাছত তেওঁলোকৰ গাতটো বীজাণুটো থাকেই। আৰু ডেংগু ৰোগটো এনেকুৱা যে এটা মহে কামুৰিয়ে সেই বিষাক্ত মহটোৱে কামুৰি বেলেগ এটা কামুৰি দিলে হৈ যায়, গতিকে তেনেকৈও বেমাৰটো আহিছে। সমান্তৰালকৈ যোৰহাট নগৰ অঞ্চলতো ডেংগু ৰোগে ভয়াবহ ৰূপ ধাৰণ কৰিছে। এই বৰ্ষটোতে বৰ্তমানলৈকে 70 জন লোক ডেংগুত আক্ৰান্ত হৈছে, ইয়াৰে ছেপ্টেম্বৰ মাহতে 31 জন লোক ডেংগুত আক্ৰান্ত হৈছে। যোৰহাটৰ শলমৰা, বাঘচুং, তিতাবৰ আদি অঞ্চলকে ধৰি নগৰখনৰ মাৰোৱাৰীপট্টি, ঠাকুৰবাড়ী, ফাঁচিয়ালি, দেৱাল ৰোড, ৰজা মৈদাম, বাঁহবাড়ী আদি ঘনবসতিপূৰ্ণ অঞ্চলসমূহত শেহতীয়াকৈ চিন্তনীয়ভাৱে বিয়পিছে ডেংগু। স্বাস্থ্য বিভাগৰ দলে নগৰৰ ঘৰে ঘৰে গৈ এই ৰোগৰ সংক্ৰমণ প্ৰতিৰোধ কৰাৰ বাবে ব্যৱস্থা গ্ৰহণ কৰাৰ লগতে ক'তো যাতে পানী জমা হৈ নাথাকে সেই ক্ষেত্ৰত ৰাইজক সজাগ হ'বলৈ আহ্বান জনাইছে। যোৱা বছৰ আমাৰ গোটেই যোৰহাট ডিষ্ট্ৰিক্টে 9টা আছিলে, তেওঁলোক আমাৰ বাহিৰৰ পৰা অহা আছিলে। আৰু এইবছৰ কিন্তু আমাৰ এতিয়ালৈকে যে যোৱা 14 তাৰিখলৈকে আমাৰ প্ৰায় 17টা হৈছে। 17টাৰ ভিতৰত আমাৰ প্ৰথম যেতিয়া আৰম্ভণি হৈছিলে সাধাৰণতে আমাৰ আৰ্বান এৰিয়াবিলাকত, আমি ছেমি আৰ্বান মানে হলমৰা ব্লকত অলপ আছিলে, ধৰক আপোনাৰ তিতাবৰত আছিলে অলপ, নেক্সট আমাৰ বাঘচুঙত অলপ আছিলে, কাৰণ বাঘচুং তিতাবৰ হলমৰা এইকেইটাত বেছিকৈ আছিলে। কিন্তু জাষ্ট কেইদিনমানৰ পৰা মানে 10 প্ৰায় প্ৰথম ছেকেণ্ড সপ্তাহৰ পৰা, অক্টোবৰ ছেকেণ্ড সপ্তাহমানৰ পৰা আমাৰ আৰ্বানত বিশেষকৈ ইষ্ট ছাইডত মাৰোৱাৰীপট্টি, ফাঁচিয়ালি, এই তেনেকৈ কেন্দ্ৰগুৰিলৈকে, চেঙেলীয়াটি, এইবিলাক আমাৰ ডেংগু হৈছেগৈ। মিডিয়াৰ মাহতে আমি যেতিয়া যে হিচাপ কৰিছোঁ আমাৰ যোৰহাট আৰ্বানত 2টা 31টা হৈ গৈছেগৈ। এক দেশ এক নিৰ্বাচন কমিটিৰ প্ৰথমখন গুৰুত্বপূৰ্ণ বৈঠক, প্ৰাক্তন ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দৰ নেতৃত্বত এই বৈঠকখন অনুষ্ঠিত হৈছে। বৈঠকত অংশগ্ৰহণ কৰিছে গৃহমন্ত্ৰী অমিত শ্বাহে। সমগ্ৰ দেশত এটাই নিৰ্বাচনৰ ব্যৱহাৰিক উপযোগিতাক লৈ বৈঠকখনত আলোচনা কৰা হৈছে। দেশত এবাৰতে লোকসভা আৰু বিধানসভা নিৰ্বাচন আয়োজনক লৈ আলোচনা কৰা হ'ব বৈঠকত। একে সময়তে পঞ্চায়ত আৰু পৌৰ নিৰ্বাচন আয়োজনৰো বৈঠকত আলোচনা হ'ব। এই ক্ষেত্ৰত সংবিধান সংশোধন কৰিবলগীয়া হ'লে ৰাজ্যসমূহৰ সন্মতিৰো প্ৰয়োজন হ'ব নেকি, সেই দিশৰ ওপৰতো আলোচনা হ'ব। ওলোমা সদন, অনাস্থা প্ৰস্তাৱ আৰু দল বাগৰা কাণ্ড আদিক লৈও আলোচনা কৰা হ'ব বৈঠকখনত। কৃত্ৰিম বানে জলাকলা খুৱাই আহিছে উত্তৰ গুৱাহাটীবাসীক, ডুব যোৱাৰ পথত এতিয়া উপক্ৰম হৈছে। ইতিমধ্যে এগৰাকী মহিলাৰ কৰুণ মৃত্যুৰ লগতে বহুকেইগৰাকী পথচাৰী আহত হৈছে। বছৰ বছৰ আবদ্ধ দূষিত পানীৰ সৈতে সহৱস্থান কৰি ৰুকীয়া হৈছে বহু লোক। বৰষুণৰ পানীয়ে অধিক ভয়াৱহ কৰি তুলিছে উত্তৰ গুৱাহাটীৰ আৱাসীক। মধুপুৰ, ৰুদ্ৰেশ্বৰ, কটাহ বজাৰ, ৰহধলা আদি অঞ্চলৰ পানী নিৰ্গমনৰ পথ ৰুদ্ধ কৰি আহিছে অসাধু বনীয়া উদ্যোগ প্ৰতিষ্ঠানে। কামৰূপৰ আয়ুক্ত কীৰ্তি জল্লিক ব্যৱস্থা গ্ৰহণৰ দাবী তুলিছে অঞ্চলবাসী। ৰন্তু বৈশ্যই আমাক সবিস্তাৰে জনাব। দিনৰ সমস্যা নহয়, কৃত্ৰিম বানপানীৰ সমস্যা দীৰ্ঘদিনৰ, বিশেষকৈ উত্তৰ গুৱাহাটীত এই কৃত্ৰিম বানপানীৰ সমস্যাটো এটা বৃহৎ সমস্যাৰূপে থিয় দিছে, কিয়নো বছৰ বছৰ ধৰি উত্তৰ গুৱাহাটী তেনেদৰে জলমগ্ন হৈ আছে। যিহেতু পানী ওলাই যোৱা পথ, ইয়াত কোনো পথ নাই, কেইবাবছৰ ধৰি এই সমস্যাত ভুগি আছে ইয়াৰ ৰাইজ, আৰু বিশেষকৈ বৰষুণ দিয়াৰ লগে লগে অতি ভয়ানক ৰূপ লয় এই কৃত্ৰিম বানপানী সমস্যাই। এই সমস্যাটোক লৈ
শেহতীয়াকৈ চৰকাৰে গুৱাহাটী আই আই টিক কিছু তদাৰক কৰিবলৈ দায়িত্ব দিয়া বুলি জানিব পাৰিছিলোঁ, কিন্তু সেয়া কি হ'লগৈ এতিয়ালৈকে জানিব পৰা নাই। কিন্তু দুদিন পূৰ্বে উত্তৰ গুৱাহাটীত এগৰাকী মহিলা পানীত পৰি নিহত হৈছে, বিশেষকৈ পথৰ সন্ধান নাপায় মহিলাগৰাকী নিহত হোৱা বুলি জানিব পাৰিছোঁ, আৰু ইয়াৰ পূৰ্বেও দুজন লোক নিহত হোৱা বুলি জানিব পৰা গৈছে। এনেধৰণৰ এটা ভয়ানক সমস্যাৰ সৃষ্টি হৈছে উত্তৰ গুৱাহাটীত, পোনে পোনে জানিব বিচাৰিম এই স্থানীয় লোকৰ সৈতে কেনেকুৱা সমস্যাত ভুগি আছে। হয়, আমি ইয়াতে বিগত বহু বছৰ ধৰি ইয়াতে যথেষ্ট ধৰণৰ সমস্যাত ভুগি আছোঁ। ইয়াতে এজাক বৰষুণ দিলেই আপোনাৰ এনেকুৱা বানপানী হয় যিটো কৃত্ৰিম বানপানী। সেই বানপানীৰ কাৰণে আমি থাকিব নোৱাৰা হওঁ, আমাৰ ঘৰৰ ভিতৰত পানী সোমাই যায়, আমি নিজৰ ঘৰতেই ৰিফিউজিৰ নিচিনা হৈছোঁ। এতিয়া এই পানী ওলাই যোৱা ৰাস্তা ক'তো নাই। উত্তৰ গুৱাহাটীত বিভিন্ন ধৰণৰ নিৰ্মাণ কাৰ্য চলি আছে আৰু সেই নিৰ্মাণ কাৰ্যত কোনো পৰিকল্পনা নিশ্চয় কৰা হোৱা নাই যেন লাগে মোৰ। আৰু এইকাৰণে আমি ইমান ধুনীয়া শান্তিৰ জেগাত আছিলোঁ, ইয়াতে কোনো ধৰণৰ অশান্তি নাছিল। এতিয়া এই পানীয়ে আমাক যথেষ্ট অশান্তি দিছে। প্ৰথম যেতিয়া বৰষুণ দিছিল ইয়াতে, সেই প্ৰথম বৰষুণৰ পৰাই এই পানীটো যোৱা নাই। কেতিয়া অলপ ৰ'দ দিলে শুকায়, কিন্তু একজাক বৰষুণ দিলে এনেকুৱা পানী হয় আপোনাৰ, আমাৰ ঘৰৰ ভিতৰত, আমি ঘৰত যোৱা আপোনাৰ 15-16 বছৰ ধৰি আমাৰ ঘৰৰ ভিতৰত সদায় পানী থাকে, বছৰটোৰ 7-8 মাহ পানী থাকে। সঁচাকৈয়ে এটা দুৰ্ভাগ্যৰ বিষয়, বিশেষকৈ মুখ্যমন্ত্ৰীৰ সমষ্টি, কিন্তু তৎসত্ত্বেও কিন্তু এনেধৰণৰ এটা কদৰ্য পৰিৱেশ, এনেধৰণৰ অস্বাস্থ্যকৰ পৰিৱেশ, বছৰ বছৰ ধৰি পানী জমা হৈ আছে। ইয়াৰ পানী ওলাই যোৱা যি ঘোঁৰাজান, সেই ঘোঁৰাজানেৰে পানী ওলাই গৈ ব্ৰহ্মপুত্ৰত পৰে, কিন্তু সেই ঘোঁৰাজানৰ এতিয়া বেদখলকাৰী কবলত। আৰু এই ঘোঁৰাজানেৰে পানী যদি ঘোঁৰাজানটো নিষ্কাশন কৰি যদি পানী ওলাই যোৱাৰ ব্যৱস্থা কৰিলে হয় নিশ্চয়কৈ সকলো উপকৃত হ'ল হয়, কিন্তু সেই ব্যৱস্থাবিলাক নকৰাৰ বাবে আজি এজনৰ পিছত এজন লোক এনেদৰে কৃত্ৰিম বানত আবদ্ধ হৈ মৃত্যু হ'বলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে। উজনিত অব্যাহত অৰুণাচলী সুৰাৰ ৰমৰমীয়া বেহা, অৰুণাচলী সুৰা সৰবৰাহৰ মুকলি কৰিডৰত যেন পৰিণত হৈছে ডিব্ৰুগড়ৰ বগীবিল দলং আৰু তিনিচুকীয়াৰ ঢলা শদিয়া দলং। ডিব্ৰুগড়ৰ পৰাই নিয়ন্ত্ৰিত হয় অবৈধ অৰুণাচলী সুৰাৰ ব্যৱসায়। অৰুণাচলী সুৰাৰ ৰিবটলিং আৰু নতুন লেবেল লগাই উজনিত এক বৃহৎ সুৰা মাফিয়া চক্ৰই দীৰ্ঘদিনে অবাধৰ বেহা চলাই অহাৰ অভিযোগ উত্থাপিত হৈ আহিছে। ডিব্ৰুগড়ৰ আবকাৰী বিভাগে জব্দ কৰিছে 2খন 10-চকীয়া সুৰা ভৰ্তি ট্ৰাক। জব্দকৃত ট্ৰাক দুখনৰ পৰা 2,200 কাৰ্টন অৰুণাচলী সুৰা উদ্ধাৰ হৈছে, কিন্তু আবকাৰী বিভাগে 2খন ট্ৰাক লাহোৱালৰ এটা ব্যক্তিগত প্ৰতিষ্ঠানত লুকুৱাই ৰখা কাৰ্যত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। উল্লেখ কৰিম, বগীবিল দলঙৰ নিয়মীয়া তালাচীত আৰক্ষীয়ে সুৰা ভৰ্তি ট্ৰাক দুখনৰ ওপৰত সন্দেহ উপজাত নিয়ম অনুসৰি ডিব্ৰুগড় জিলা আবকাৰী বিভাগক গতাই দিছিল। 2খন ট্ৰাক চমজি লৈ বিভাগীয় পৰীক্ষা নিৰীক্ষাৰ অন্তত থ'ব লাগিছিল আবকাৰী বিভাগৰ কাৰ্যালয়ৰ সন্মুখত নতুবা আৰক্ষী থানাত, কিন্তু ট্ৰাক দুখন ডিব্ৰুগড় লাহোৱালৰ ইষ্টাৰ্ণ লিকাৰ প্ৰাইভেট লিমিটেড নামৰ এটা ব্যক্তিগত কাৰ্যালয়ত ৰহস্যজনকভাৱে ৰখাত আবকাৰী আৰু সুৰা মাফিয়াৰে গোপন বুজাবুজিৰ ষড়যন্ত্ৰ ৰচা বুলি বিভিন্ন দল সংগঠনে সন্দেহ প্ৰকাশ কৰিছে। অৱশ্যে আমি জানিব এতিয়া আজি জানিব পাৰিছোঁ এটা ৰহস্যজনক এটা ঘটনা বুলি ক'ব লাগিব, কি কাৰণে ৰাজহুৱা স্থানত তেওঁলোকৰ অফিচ আছে, তেওঁলোকৰ অফিচৰ সন্মুখত নাৰাখি কেনে তেওঁলোকে এটা ব্যক্তিগত খণ্ডৰ উদ্যোগৰ ভিতৰত তেওঁলোকে ভৰাই থ'বলগীয়া হৈছে, এইটো অতি দুৰ্ভাগ্যজনক কথা। ইয়াৰ দ্বাৰা আচলতে এটা কথা অনুমান কৰিব পাৰি যে তেখেতলোকৰ লগত কিবা হয়তো গোপন বুজাবুজিৰ জৰিয়তে তেখেতলোকে গাড়ীখন এৰি দিয়াৰ কিবা চিন্তা চৰ্চা কৰিব পাৰে। আৰু আমি এটা কথা ক'বলৈ বিচাৰিছোঁ, বগীবিল ব্ৰিজ আৰু আপোনাৰ ঢলা শদিয়া ব্ৰিজৰ ওপৰেৰে অবৈধভাৱে ডিব্ৰুগড় জিলাখন আপোনাৰ অৰুণাচলী সুৰাৰে আপোনাৰ ৰমৰমীয়া বেহা এটা দুষ্ট চক্ৰই চলাই আহিছে। এই ক্ষেত্ৰত আমাৰ যোনটো আবকাৰী বিভাগ আছে, এই আবকাৰী বিভাগে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই। বগীবিল আৰক্ষী প্ৰশাসনে যেতিয়া তেখেতলোকক কোৱায়ত্ব কৰি জেল হাজোতলৈ ড্ৰাইভাৰকেইজনক প্ৰেৰণ কৰিছে বুলি আমি গম পাইছোঁ। আৰু এটা ডাঙৰ বিষয়, বগীবিলৰ পৰা আজি ডিব্ৰুগড় য'ত আবকাৰী বিভাগৰ কাৰ্যালয় আছে তাত নাৰাখি আজি লাহোৱাল নিচিনা এটা ব্যক্তিগত উদ্যোগ অনুষ্ঠানৰ উদ্যোগ প্ৰতিষ্ঠানৰ ভিতৰত আনি ৰাখি থোৱাটো এটা ডাঙৰ বিষয়, কাৰণ আমাৰ মনত প্ৰশ্ন হৈছে যে তেখেতলোকে গোপন বুজাবুজিয়ে আচলতে তেখেতলোকে এই অৰুণাচলী সুৰাখিনি তেখেতলোকে লৈ যোৱা এটা পৰিকল্পনা কৰিছে বুলি মই ভাবোঁ। সাধাৰণ ষ্টীল এনেকৈ পৰে, মাইথন ষ্টীল এনেকৈ পৰে।
বিজ্ঞানীসকল তেওঁলোকে মেক্সিকোর এই দুয়োটা বডির পরীক্ষা নিরীক্ষা করবলে সুযোগ পাবনে, সেইখিনি সুযোগের ব্যবস্থা করে দিবনে মসানে, মসানের নেতৃত্বত এই গোটেখিনি প্রদর্শন করা যেহেতু হয়েছে, এনেকা ধরনের প্রসঙ্গ প্রশ্ন কিছুমান আহিছে। কিন্তু শেহতীয়াক মেক্সিকোর লেবরেটরিত হওয়া এই পরীক্ষা নিরীক্ষাত এই দুয়োটা স্কেলিটন সম্পর্কীয় কিছু গুরুত্বপূর্ণ কথা, এই দুটা মামিফাইড বডি সম্পর্কীয় গুরুত্বপূর্ণ কথা কিছু পোহর আহিছে। বহুতে এই ধরনের চর্চা করেছে যে এই মামিফাইড বডি দুটার জড়িয়ে হয়তো একাংশই কিছু জনপ্রিয়তা অর্জন করবল বিচারিছে। এয়া সম্ভবত এলিয়েন নহয়, এলিয়েনের অবশিষ্টও নহয়, এয়া সম্ভবত মানব সৃষ্ট কিবা একটা স্ট্রাকচার, এই ধরনের চর্চা চলি আছে। যি নহক, অনাগত সময়সীমাখিনি দেখা নিশ্চয়ক যাব যে এই এলিয়েন কেইটার উপর, তথাকথিত এলিয়েন কেইটার উপর সিটি স্ক্যানও হল, এক্সরে হল, ফ্লুরোস্কোপিও হল, কিন্তু ইয়ার পরবর্তী পর্যায়ত সাইন্টিফিক কমিউনিটিয়ে, বিজ্ঞানী মহলে কি ধরনের নতুন নতুন তথ্য লাভ করে, আর ইয়ার জড়িয়ে কেতিয়াবা এই এলিয়েন সম্পর্কীয় গোটেই বিতর্কর অন্ত পড়বগৈনে, এই প্রশ্নটো কিন্তু রয়ে গেছে। নমস্কার, এই বিশেষ সম্প্রচার মাজুলে আপনাদের স্বাগতম। মই প্রাঞ্জল। দেবজ্যোতি দে, দিব্যম অরোরা আর সৃজানন্দ বলে এজন, মোট তিনজন, কিন্তু এই তিনজনে নহয়, এই তিনজনের সঙ্গে আন ২৭ জন আছে, মোট ২৭ জন। এনে ধরনের একটা চক্র, একটা নেক্সাস, একটা ভয়ঙ্কর জাল, যুক্ত জালে গুয়াহাটির প্রায় বহুলোক প্রবঞ্চনা করে আসছিল। নামত এলোকে কল সেন্টার খুলি লৈছিল, কিন্তু কল সেন্টার খুলি বাহিরের দেশের বহুজনক প্রবঞ্চনা করেছিল। আর সেই প্রবঞ্চনার জালত বহুতে ভরি থাকি সর্বশান্ত হবলগিয়া হয়েছিল। সাধারণত আমি জানো যে যিকোনো ক্ষেত্র ভালদরে অল্প ইংরাজি কব জানিলে আমি খুব স্মার্ট বলে ধরল, কিন্তু সেই ইংরাজি কব জনা একাংশ তথাকথিত স্মার্টে বাহির লোক ঠগা আছিল, প্রবঞ্চনা করে আছিল, ধন লুটি আছিল। গোটাই কাহিনীটি কল সেন্টারের জড়িত, আর কল সেন্টার কেন ধরনের কাম করে তারও কিছু আভাস আমি আপনার দিব বিচার। গুয়াহাটি মহানগরীর সেই কল সেন্টারটি গড়ি উঠেছিল, যেটি প্রকৃততে একটা ভুয়া কল সেন্টার। কল সেন্টার মানে তেওঁলোকর মূল কাম হয়েছে মানুহক প্রবঞ্চনা করে টকা সরকা। তেওঁলোকৰ কাম চলে নিশা এঘারো বজার পুয়া পাঁচ বজালেকে, যেতিয়া গোটেই গুয়াহাটী, গোটেই অসমবাসী শুই থাকে সেই সময়ত এওঁলোক সাৰে থাকে। এওঁলোকে সাৰে থাকে মেকুরীর দরে চকু মেলি মেলি, কানত হেডফোন লগাই বিভিন্নজনক ফোন করে, আন্তঃরাষ্ট্রীয় কল করে, আর আন্তঃরাষ্ট্রীয় কল করে টুপ দিয়ে তেওঁলোকক কয় যে আপনাদের এমাজনের গিফট ভাউচার পাইছে, আর এই এমাজনের গিফট ভাউচারের আপনার নির্বাচন করা হয়েছে, অথবা কারোবার যদি কোরবাত কিবা টিভি, ফ্রিজ এইবর ভাল করবলিয়া থাকে সেইবরেও খবর পায়। আর এই খবরব কেনধরণে আহে জানে, ইয়ার আড়ত আছে ব্ল্যাক, কলা সাম্রাজ্য, ব্ল্যাক সাম্রাজ্য বলে যদি আমি কোম, ইন্টারনেটর সেই কলা সাম্রাজ্য, ব্ল্যাক ওয়ার্ল্ড, ইন্টারনেটর আড়ত থাকা ওয়ার্ল্ড। এওঁলোকৰ সৈতে একাংশৰ যোগসূত্ৰ আছে, বহিৰাজ্যতো একাংশ বহি আছে, কেৱল অসমতেই নহয়, এটা লিংক আছে তেওঁলোকৰ, লিংকৰ জৰিয়তে তেওঁলোকে আমেৰিকা যুক্তৰাষ্ট্ৰ বা উন্নত যিবোৰ দেশ আছে সেই উন্নত দেশৰ মানুহৰ সৈতে যোগাযোগ কৰে, হয় তেওঁলোকৰ বিভিন্ন তথ্য পাতি আহৰণ কৰে ইণ্টাৰনেটৰ মাধ্যমেৰে, তেওঁলোকৰ ফেচবুক প্ৰফাইল, তেওঁলোকৰ টুইটাৰ হেণ্ডেল আদি বিভিন্ন চলাথ কৰে, আৰু লগতে আন আন কিবা কেতবোৰতো আছে এওঁলোকৰ লগত, আৰু বহু কিবা কিবি সৰঞ্জাম থাকে, সেইবোৰৰ সহায়ত মানুহজনৰ প্ৰতিটো তথ্য সম্ভাৰ লয়, আৰু তথ্য সম্ভাৰ লৈ মানুহজনক ছাৰ্ভে কৰে, তাৰ পাছত তেওঁলৈ ফোন কল কৰে, তেওঁৰ আচাৰ আচৰণ জানে, তেওঁৰ ব্যক্তিত্ব জানে। মহিলা চোরের পর সাবধান হোক, গ্রাহকরূপী মহিলা চোরে পূজার ব্যস্ততার সুযোগ গ্রহণ করে দোকানের পর লুটি লাব সামগ্রী। মরাণনগরত সংঘটিত হয়েছে এনে এক চুরিকাণ্ড। 37 নং রাষ্ট্রীয় ঘাইপথর কাষতে থাকা উল হাউস কামর এখন কাপড়ের দোকানলে কাপড় ক্রয় করবলে আসছিল তিনগী মহিলা। দোকানখন গ্রাহকের ভিড়র সুযোগ গ্রহণ করে মূল্যবান কাপড় চুরি করে নিলে তিনগী এই মহিলায়। চুরিকাণ্ডর সমগ্র দৃশ্য বন্দী হল সিসিটিভিত। নিশা দোকান বন্ধ করার পূর্বে সিসিটিভির ভিজুয়াল চার পিছত হে চুরিকাণ্ডর কথা পোহরলে আসিল। উল্লেখ করি শেহতীয়াক মরাণত এনেক দোকান পোহার বাসগৃহ ধর্মীয় অনুষ্ঠানত সঘনায় চুরিকাণ্ডর ঘটনা সংঘটিত হয়ে আসছে। মোর দোকানে আজি তিনজনী মাইকী মানুষ আইছিল,
তিনজনী মাইকী মানুহ আহি কিনে চাইডৰ পৰা কাপোৰ চাওঁ বুলি ক'লে, কাপোৰ চাওঁ বুলি কৈ কিনে চাইডৰ পৰা আলমাৰিৰ পৰা উলিয়াই কিনে দুটা, এটা ৰিহা চাদৰ আৰু এটা ৰিহা চেলেং চাদৰ এটা দুটা বস্তু লৈ গ'ল হাতে। কিমান টকা মূল্য ৰখিম? প্ৰায় মানে 3,000 টকা। আগে পিছে আপোনাৰ দোকান চুৰিকাণ্ড হৈছিল? চুৰিকাণ্ড এতিয়ালৈকেতো ধৰিব পৰা নাই, প্ৰথম ধৰিছোঁ আৰু এইটো। আগতো আহিছে মানুহকেইটা, চান্স লৈছিলে কিন্তু আমি চান্স নাই পোৱা। খানাপাৰাত জালত পৰিছে ড্ৰাগছ পেডলাৰ। খানাপাৰা উৰণ সেতুৰ তলত 7টা পেডলাৰক গ্ৰেপ্তাৰ কৰা হৈছে। পেডলাৰ কেইটাৰ পৰা জব্দ কৰা হৈছে 32টা কণ্টেইনাৰ। STFৰ অভিযানত গ্ৰেপ্তাৰ হৈছে পেডলাৰ কেইটা: ঘৃত অবদাৰ সিং, বিকাশ আলী, সুমন কলিতা, নয়ন তালুকদাৰ, সঞ্জয় বিশ্ব, যুৱৰাজ কল্যাণ আৰু শ্যামল পেগো। মেঘালয়ৰ পৰা ড্ৰাগছ আনি খানাপাৰাত কৰিছিল ডিষ্ট্ৰিবিউট আৰু সেইকেইজনক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে। খানাপাৰা উৰণ সেতুৰ তলত 7টা পেডলাৰক গ্ৰেপ্তাৰ কৰা হৈছে। 32টা কণ্টেইনাৰ তেওঁলোকৰ পৰা জব্দ কৰা হৈছে। সেইকেইজনৰ আকৌ নাম জনাবলৈ চেষ্টা কৰিছোঁ: অৱতাৰ সিং, বিকাশ আলী, সুমন কলিতা, নয়ন তালুকদাৰ, সঞ্জয় বিশ্ব, যুৱৰাজ কল্যাণ আৰু শ্যামল পেগো। ইতিমধ্যে ডিষ্ট্ৰিবিউচন কৰি আছিল তেওঁলোকে ড্ৰাগছৰ, সেই সময়তে ধৰা পেলাইছে। প্ৰায় 50 গ্ৰামমান হ'ব এই ড্ৰাগছখিনি। বিষাক্ত চালানী মাছক লৈ উদ্বিগ্ন গুৱাহাটী উচ্চ ন্যায়ালয়। ৰাজ্য চৰকাৰক তীব্ৰ ককৰ্থনা মুখ্য ন্যায়াধীশ সন্দীপ মেহতাৰ। জনস্বাস্থ্যৰ প্ৰতি চৰকাৰৰ অমনোযোগিতাৰ অভিযোগ। বাৰম্বাৰ নিৰ্দেশৰ পিছতো চৰকাৰে দাখিল কৰা নাই সঠিক প্ৰতিবেদন। এমাহৰ ভিতৰত চৰকাৰক বিতং শপতনামা দাখিলৰ নিৰ্দেশ দিয়া হৈছে। শপতনামা দাখিলৰ বাবে চৰকাৰে বিচাৰিছিল আৰু অধিক সময়। চালানী মাছত ধৰা পৰিছিল বিষাক্ত ফৰ্মেলিন আৰু কেডমিয়ামৰ উপস্থিতি আৰু তাক লৈ উদ্বিগ্ন হৈছে। এটা মাহ তেওঁলোকক সময় দিয়া হৈছে। এমাহৰ ভিতৰত বিশেষ প্ৰতিবেদন দাখিলৰ নিৰ্দেশ উচ্চ ন্যায়ালয়ৰ। আৰু সতীৰ্থ সাংবাদিক মৌচুমী শৰ্মা বৰুৱাই আমাক সবিস্তাৰে জনাব। অতিকৈ গুৰুত্বপূৰ্ণ কথা যে জনস্বাস্থ্যৰ প্ৰতি অমনোযোগিতা প্ৰদৰ্শন কৰাৰ বাবে চৰকাৰক তীব্ৰ ভাষাৰে ককৰ্থনা কৰিব লগা হৈছে গুৱাহাটী উচ্চ ন্যায়ালয়ে। কাৰণ এই কথাখিনি যেতিয়া প্ৰকাশ হৈছিলে, প্ৰায় 4 মাহ পূৰ্বে এই কথাখিনি প্ৰকাশ হৈছিলে, যেতিয়া অসম চৰকাৰৰ মীন বিভাগ, মীন আয়ুক্তালয়, ৰহাৰ যি মীন মহাবিদ্যালয় আছে আৰু তাৰ লগতে গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰাণী বিজ্ঞান বিভাগে সমগ্ৰ ৰাজ্যৰ পৰা 86টা নমুনা সংগ্ৰহ কৰিছিলে বহিঃৰাজ্যৰ পৰা অহা পহা মাছত ফৰ্মেলিন আৰু কেডমিয়ামৰ উপস্থিতি ধৰা পেলাবলৈ। আৰু সেই 86টা যি নমুনা সংগ্ৰহ কৰিছিল তাৰ ভিতৰত 10টা নমুনাত ফৰ্মেলিনৰ উপস্থিতি ধৰা পৰিছিল আৰু তাত 0.01ৰ পৰা 0.32% ফৰ্মেলিন ব্যৱহাৰ কৰাৰ তথ্য প্ৰমাণ পোৱা গৈছিল। আৰু তাৰপিছত যিহেতু যিকেইখন জিলা আছিলে, ধেমাজি হওক, দৰং হওক, বঙাইগাঁও, ধুবুৰী, নগাঁও, সেই ধৰণৰ জিলাসমূহত বিশেষকৈ যি বহিঃৰাজ্যৰ মাছ বিক্ৰী কৰা হৈছিল তাত সম্পূৰ্ণৰূপে ধৰা পৰিছিল যে সেই মাছত ফৰ্মেলিন ব্যৱহাৰ কৰা হয়। তাৰপিছতে ৰহাৰ যি মীন মহাবিদ্যালয় আছিল, ৰহাৰ মীন মহাবিদ্যালয়ে নগাঁৱৰ বজাৰৰ পৰা 8টা নমুনা সংগ্ৰহ কৰিছিল আৰু সেই 8টা নমুনাতেই ফৰ্মেলিনৰ ব্যৱহাৰ উপস্থিতি ধৰা পৰিছিল। তাৰপিছত গুৱাহাটী উচ্চ ন্যায়ালয়ে যেতিয়া ৰাজহুৱা স্বাৰ্থ জড়িত সেই আবেদন কৰা হৈছিল, সেই সময়তে গুৱাহাটী উচ্চ ন্যায়ালয়ে অসম চৰকাৰক এই বিষয়টো খুব গুৰুত্ব সহকাৰে তদন্ত কৰি প্ৰতিবেদন দাখিল কৰিবলৈ নিৰ্দেশ দিছিল। আৰু সেই নিৰ্দেশ এবাৰ নহয়, দুবাৰকৈ নিৰ্দেশ দিলে। যিহেতু 31 মে'ত, যোৱা 31 মে'ত এই সকলোখিনি কথা প্ৰকাশ পাইছিলে আৰু তাৰপিছতে গুৱাহাটী উচ্চ ন্যায়ালয়ে অসম চৰকাৰক কঠোৰভাৱে নিৰ্দেশ দিছিল যে অতি শীঘ্ৰেই এই বিষয়টো খুব ভালকৈ তদন্ত কৰি যাতে তেওঁলোকে শপতনামা দাখিল কৰে গুৱাহাটী উচ্চ ন্যায়ালয়ত। কিন্তু 4 মাহ পাৰ হ'বলৈ হ'ল, যিহেতু 31 মে'ৰ পৰা আজি ছেপ্টেম্বৰ 23 তাৰিখ হ'লহি, ইমান এই 4 মাহযোৰা, প্ৰায় 4 মাহযোৰা এই সময়খিনিত অসম চৰকাৰে বিষয়টো গুৰুত্ব সহকাৰে নোলোৱাৰ বাবে যোৱাকালি মুখ্য ন্যায়াধীশ সন্দীপ মেহতাই তেওঁ খুব কঠোৰভাৱে অসম চৰকাৰক ককৰ্থনা কৰিছে বিষয়টো অমনোযোগ কৰাৰ বাবে। আৰু তেওঁ অতি কঠোৰভাৱে এমাহৰ ভিতৰত যাতে চৰকাৰে সমগ্ৰ বিষয়টো তেওঁলোকে তদন্ত কৰি শপতনামা দাখিল কৰে তাৰ বাবে কঠোৰভাৱে নিৰ্দেশ দিছে। আৰু চৰকাৰী পক্ষই অৱশ্যে এমাহতকৈ তেওঁলোকে সময় বেছি বিচাৰিছে, কিন্তু কোনো কাৰণতে মুখ্য ন্যায়াধীশগৰাকীয়ে তেওঁ মানি লোৱা নাই। তেওঁ এমাহৰ ভিতৰত যাতে খুব জৰুৰীভাৱে বিষয়টো তদন্ত কৰি শপতনামা দাখিল কৰে তাৰ বাবে কঠোৰভাৱে নিৰ্দেশ দিছে।